এভৰিৱান আসসালামু আলাইকুম কি খবৰ আপোনালোকৰ আশা কৰোঁ নিশ্চয় ভালে আছে আৰু আজি এযোৰ ইয়াৰিং বনাম ইয়াৰিংযোৰ মানে কি ভাবিছোঁ আৰু মনত বহুত ধুনীয়া হ'ব আৰু ইউনিক হ'ব পাৰ্টি ৱেৰৰ কাৰণে বহুত ভাল হ'ব তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ মই পুৰা এক্সাইটিং হৈ আছোঁ যেতিয়া মই মানে ইয়াৰিংযোৰৰ ইমাজিন কৰি আছোঁ মনতে তো মই নিজে এক্সাইটিং হৈ আছোঁ কেনেকুৱা লাগিব কি হ'ব তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ জলদি আৰু এই যে সব ৰেডি হৈ গ'ল কি ধুনীয়া লাইটিং কৰি আছে চিক পিক বহুত সহজতে বনাব পাৰি তো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাব আৰু সব কোনোবাই যদি অৰ্ডাৰ কৰিব বিচাৰে অৰ্ডাৰ কৰিব পাৰে আৰু ইয়াৰ মই নেক পিচো বনাম এডাল কেনেকৈ বনাম সেইটো আইডিয়া লগাই পিছত বনাই আপোনালোকক দেখাম বাৰু এবাৰ পিন্ধিয়ে চাই লওক বহুত লাইট এটা
ইমান লাইট ৱেইট কি